ফের জব্দ গোপন ভিত্তিতে অভিযান চালিয়ে ছশো সিএফটি চোরাই কার জব্দ করল লক্ষ্মীপুর বন বিভাগ দেখুন আরেকটি গুরুত্বপূর্ণ সংবাদ গোপন সূত্রের ভিত্তিতে শুক্রবার অভিযান চালিয়ে লক্ষ্মীপুর সমষ্টির দীঘলাং এলাকার দিঘলি নালা থেকে ছশো সিএফটি চোরাই কাঠ উদ্ধার করতে সক্ষম হয়েছে লক্ষ্মীপুর বন বিভাগ সংবাদ মাধ্যমের সাথে কথা বলতে গিয়ে রেঞ্জ অফিসার রুবেল রংফর জানান কাছাড় ডিমাহাসাও সীমান্ত থেকে বৃহৎ পরিমাণে চোরাই কাঠ কাছাড়ে নিয়ে আসা হয়েছে এই খবর পেয়ে বনবিভাগের বিভাগের আধিকারিকরা অভিযান চালিয়ে পাঁচ লক্ষ টাকার অবৈধ কাঠ জব্দ করেছেন অবৈধভাবে কাঠ পাচারে জড়িতদের খুঁজে বের করতে অভিযান চালানো হচ্ছে বলে জানান রেঞ্জ অফিসার রুবেল রংফোর নিয়মিত গুরুত্বপূর্ণ সংবাদের জন্য ডেইলি বরাক ইউটিউব চ্যানেল সাবস্ক্রাইব করুন যদি ফেসবুকে দেখে থাকেন তাহলে পেজটি ফলো ও লাইক করুন আমাদের উপস্থাপনা নিয়ে মতামত থাকলে কমেন্টে অবশ্যই জানাবেন ধন্যবাদ কিন্তু খবর ফৰ্টি ৰাফ আছিলে ফৰ্টি ৰাফ আছিলে ফৰ্টি ৰাফ চিৰামাল আৰু প্ৰত্যেক ৰাফতে ডাবল ডেৰ ওপৰত এটা তলৰ এটা তেতিয়া খবৰটো পাইছোঁ আজপাৰ আমাৰ ইনফৰ্মাৰ সেইকেইটা লাখ়ি আপোনাৰ ডিমহাছৰ পৰা আনিছে আপোনাৰ কাছাৰ ডিম হাছৰ বৰ্ডাৰ পৰা ডিমহাছৰ চাইডৰ পৰা আনিছে কেইটামানে বিক্ৰী কৰিবৰ কাৰণে আনিছে এই বস্তুটো খবৰ পাই আমি ৰাছ কৰিলোঁ তাত এৰাউণ্ড ইলেভেন অ' ক্লকত তাত গৈ পাইছোঁ দিনত তেতিয়া সেইকেইটা পূৰা চাৰি পান্ধা আছে এৰাউণ্ড ফৰ্টি আছিলে ফ'ৰ্টি ৰাফ আছিলে আৰু চব ৰাফটো ডাবল ডাবল সেই সেই বস্তুটো আমি পূৰা দিনটো সেই ৰাফ টানি একেলগত গোটাই আকৌ গাড়ী ল'ড কৰি আনিলোঁ এৰাউণ্ড ছিক্স হাণ্ড্ৰেড চি এফ টি মান মান হ'ব মানে টিম্বাৰ হ'ব চন টিম্বাৰ হ'ব আপোনাৰ চেগুন ৰাটা লালপথ সেইবিলাক স্পিচিছ আছিল সেইটো মানে আপোনাৰ মানে মালটো ক'ত ক'ৰ পৰা আহিছিল ডিমাহাছাৰ পৰা ডিমাহাছা মানে আপোনাৰ কাছাৰ বৰ্ডাৰ ডিমাহাছা জি এই যে মতলব কি আছিল ক'ত লৈ যাব মালটো মালটো এইটো অবভিয়াছলি কাছাৰ ডিস্ট্ৰিক্টতে আহি আহা প্লেন আছে কাছাৰ ডিস্ট্ৰিক্টতে আহা প্লেন মানে কাছাৰ ডিস্ট্ৰিক্টত আহিলে এতে ক'ত বিক্ৰী কৰিব হেতুটো গম নাপাও আমাৰ ইনফৰমাৰে হেতু ইনফৰমেচন দিছে যে আহিছে ওপৰ পৰা আপোনাৰ এই জগাটো মানে ধৰিলে এই জগাটোৰ নাম কি দিগলান দিগলান

ডিমাহা চহৰ পৰা আহিছে আৰু সেইটো নালাত আহিছে আৰু পৰহি যোনটো ধৰা হৈছে সেইটো আপোনাৰ বাৰাক উজানৰ পৰা বাৰাক উজানৰ পৰা যোনটো মা আপোনাৰ ফোন টিম্বাৰ আহিছে আমাৰ বিড অফিচাৰে ইনফৰ্মেশ্যন দিছে কেইটামান যিমানকেইটা যায় যিমানকেইটা পেচেঞ্জাৰ বৰ্ডে হওক তাত বস্তু ইলিগেল বস্তু লৈ গৈছে নে কি সেইবিলাক সদায় চেক কৰে তেতিয়া সেই চেক কৰোঁতে ষ্টপ কৰা নাই সম্ভৱ কিবা বেয়া বেয়া বস্তু আছে বুলি আমি সন্দেহ কৰিছে আমাক ইনফৰ্মেশ্যন দিছে আমি সেই মুহূৰ্তত মানে এৰা নাইন অ' ক্লক ইয়াৰ পৰা ৰাতি ইয়াৰ পৰা এটা আমাৰ নিজৰ ডিপাৰ্টমেণ্টৰ বোট আছে সেই ব'ট লৈ গৈছোঁ আমি সেই বেছি বোট আমাৰ ব'ট দেখি টৰ্চ মাৰি থকা দেখি ড্ৰাইভাৰ বা মানুহকেইটাতো পলাই দিছে সম্ভৱ এই মানে ডিখোজ ঘাট কোচ ঘাট নহয় ডি কোচ ঘাটৰ ওপৰত বোটকেইটা ৰখা আছিলে আমি এতিয়া ব'টকেইটা লৈ আনিলো ইয়াত চিজ কৰি ৰাখি দিছোঁ কালি মাল ধৰিছে সেইটো মানুহ পোৱা নাই নেকি মা ধৰা মানে আপুনি অন্তিমবাৰ কথা কৈছে মানুহটো পোৱা নাই অভিযান মানে আমাৰ ইনফৰ্ম যদি ইনফৰ্মেশ্যন পায় তেনেকুৱাতো চলি থাকিব এইটো আমি ইলিগেলিটিছ পূৰা যিমানটো হয় পূৰা কণ্ট্ৰল কৰিম মানে যোনেই সেই মাফিয়া যোনটো চলাই আছে ইমান যোনটো লাকৰি আনি আছে ইমান যোনটো লাকৰি আনি আছে ইয়াত এটা গভৰ্ণমেণ্টৰ এটা চিষ্টেম আছে যদি ৰিজাৰ্ভৰ পৰাতো নহ'ব এইটো ডিমাচাচৰৰ ছাইডৰ পৰা ক'ত পৰা আনিছে সেইটো গম নাপাওঁ কিন্তু আপোনাৰ গভৰ্ণমেণ্টে ইমান সুবিধা দিছে এতিয়া আপোনাৰ চি ই আপ্লাই কৰা ইমান কেইটা কেইটামান স্পিচিছ একজাম কৰা আছে কেইটামান স্পিচিছ যোনকেইটা স্পিচিছ কিবা আছে চি অ' লৈ পিনি কাটি ল'ব পাৰে কাটি পিনি গভৰ্ণমেণ্টত ৰেভিনিউ দি বা কি ইউজ কৰিব পাৰে যেনেকুৱা ধৰণৰ ইয়াত ইলিগেলিটিছত গৈ জেলত যাব ইলিগেলিটিছত গৈ যদি ধৰা পৰে জেলত যাব চোন কথা